নমস্কাৰ বন্ধুসকল, আশা কৰো আপোনালোক সকলো ভালে আছে। পুনৰ নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আশা কৰো আপোনালোকে ভাল পাব, ভাল নহয় খুবেই ভাল পাব। গতিকে ভিডিঅ'টো শেষলৈকে চাওক। এতিয়া মাস্কখন লগাই ল'লোঁ বাৰু, মানে আমি একচুৱেলি ভিডিঅ'টো খুবেই ইণ্টাৰেষ্টিং হ'ব, কাৰণ আমি এতিয়া গৈ আছোঁ গাড়ী লৈ জোনবাইৰ ঘৰলৈ। আৰু জোনবাই বুলি কওঁতে কোন চাগে গম পাইছে, তথাপিও এতিয়াই কৈ নিদিওঁ, আমি গৈ আছোঁ। সেই জোনবাইৰ লগত আজি বহুত কথা পাতিম আৰু আপোনালোককো দেখুৱাম, গতিকে চাই থাকক। আমি আহি পালোঁ, এতিয়া লিফ্টত যাব লাগিব ওপৰলৈ। এতিয়া গৈ আছোঁ, গৈ তাৰপিছত আপোনালোক এতিয়া আহি পালোঁ কাৰ্ড আৰু মই মেছেজ কলিং দিম। কি খবৰ? আমি এতিয়া আহি পালোঁ আৰু আপোনালোকেও গম পালে আমি কাৰ ঘৰলৈ আহিছিলোঁ। ইমান দেৰি মই জোনবাই গৈ কাৰ কথা কৈ আছিলোঁ। হয়, আমি আমাৰ সকলোৰে মৰমৰ, খুব মৰম লগা আৰু খুব প্ৰতিভাশালী অসমীয়া অভিনেত্ৰী আমাৰ গায়ত্ৰী বাৰ কথাই কৈ আছিলোঁ। আৰু আমি এতিয়া আহি পালোঁ গায়ত্ৰী বাৰ ঘৰত, বহি আছোঁ। গায়ত্ৰী বাৰ ল'ৰা জিও দেখাম, তাক তাৰ লগত বহুত কথা পাতিব লগা আছে, আপোনালোককো দেখাম। গায়ত্ৰী বাৰ ঘৰত সোমাই খুব ধুনীয়াকৈ এখন থাপনা প্ৰথমেই দেখিব, আহিলে একদম দেখিবই, খুব ধুনীয়াকৈ সজাই থোৱা আছে থাপনা এখন। গায়ত্ৰীবাৰ আগৰ ঘৰ ইণ্টেৰিয়ৰটো বেলেগ আছিল, এতিয়া আকৌ নতুনকৈ কৰিছে ডিজাইন, খুব ধুনীয়াকৈ কৰিছে। আৰু সোমাই ৰাইট ছাইডে এটা এটা ধুনীয়া লাইব্ৰেৰী আছে, আৰু ইয়াত পবিত্ৰতাৰ, মেবি পবিত্ৰতাৰ ষ্টাইল চাগে ইয়াত বহে। এইটো লাইব্ৰেৰীটো বহুত কিতাপ আছে, বহুত ধুনীয়া ধুনীয়া কিতাপৰ কালেকশ্যন আছে ইয়াত। এইফালে এটা ৰুম আছে, এইটো আমাৰ জিওৰ ৰুম। ল'ৰা পূৰা পঢ়াত ব্যস্ত, কি পঢ়ি আছা? সংস্কৃত। তুমি কোন ক্লাছ? ক্লাছ থ্ৰী। মইতো সংস্কৃত বুজিয়ে নাপাওঁ বাৰু, সংস্কৃত পঢ়ি আছে জিও। কোন স্কুলত পঢ়া বাৰু? শংকৰদেৱ বিদ্যা নিকেতন। অঁ, বা জিওৰ ৰুমটো দেখিছে নাই, সৰুকৈ ধুনীয়াকৈ বনাই দিছে জিওৰ ৰুমটো, টিকলা তাৰ মাথাটোৰ সমানে ৰুমটো। জিওক বেয়াকৈ ক'ব নোৱাৰি দেই, দেখিছোঁ গান ফিটিং কৰিয়ে থৈছে। কি কৰি ভাল পোৱা? নাটক। আমিতো দেখিছোঁ বেহৰবাৰীত ন, বেহৰবাৰীত খুব ধুনীয়া এটা কেৰেক্টাৰ কৰিছিলে জিওৱে, সকলোৱে চাইছে বেহৰবাৰী, যিহেতু সকলোৰে ফেভাৰিট চিৰিয়েল, তাত দেখি গম পাইছে। বহুতে হয়তো জিওক চিনি পোৱা নাছিলে তেতিয়া, ভাবিছিলে এইটো ক'ৰ ল'ৰা ইমান ধুনীয়া এক্টিং কৰিছে, এতিয়া গম পাই গৈছে এইটোৱে হৈছে আমাৰ মৰমৰ গায়ত্ৰী বাৰ, মৰমৰ ল'ৰা। ই খুব ধুনীয়া এক্টিং কৰে, কবিতা আবৃত্তি কৰে, দেখাম বাৰু জিওৱে কিবা এটা কৰি দেখাব লাগিব পিছত দেই, দেখাবা নে? মাংস
গায়ত্রী বাৰ ৰেচিপি এইটো গায়ত্রী বাৰ ৰেচিপি আপোনালোকে বনাই খাব এনেকে এইটো অকণ বেলেগ ধৰণৰ তেলত মানে ডাইৰেক্ট মাংসখিনি দি পেলাই প্ৰথম ফ্ৰাই কৰি লওঁ তাৰপিছতহে পিঁয়াজ আদা নহৰু বা বাকী যিবিলাক শুকান মছলাবিলাক পিছতহে দিওঁ মানে লাগি নধৰিবৰ কাৰণে ন মানে অসমৰ ৰাইজে দেখক যে গায়ত্রী বাই নিজে বনাই খুৱাই কিমান ভাল পাওঁ আৰু নিজে বনাই সেইটো এটা মেইন কথা গায়ত্রী বাইৰ কোনো মানে ভাত ৰান্ধিবলৈ ৰখা নাই নিজে বনাই খুৱাই সেইকাৰণে দেখাইছোঁ মানে বহুত ভাল লগা মানে মই ৰান্ধিলে যাতে মানে আমনি নালাগে কেতিয়াবা মানে এইখিনি কাম কৰি আমনি লাগে ন গতিকে এনেকুৱা ধৰণৰ টেমা কিছুমান মই আনি লৈছোঁ ধুনীয়া ধুনীয়া কথা লিখা থাকে হেপিনেছ ইজ Realizing that cooking is an art, therefore you are an artist. সদায় যাতে মই এইটো অনুভৱ কৰিব পাৰোঁ যে ৰন্ধা কামটো এটা আৰ্টিষ্টৰ হে কাম আৰু গায়ত্রী বাই যে ইমান গৰমতো বনাই আছে সেইটো কিন্তু মানে বনাই আছে বিপ্লৱত একদম ফ্ৰীকে আহিছে আমাৰ ঘৰত দিনটো কটাম বুলি গতিকে ভালেই লাগিছে ৰান্ধিটো ভালে পাওঁ এনেও আৰু এনেকে কথা পাতি পাতি কাম কৰি আছো ভাল লাগিছে চাওক চিকেন হৈয়ে গৈছে অলমষ্ট কালাৰ দেখিছে নাই গায়ত্রী এইটো একচুৱেলি ব্ৰইলাৰ চিকেন বনাই আছে এইটো অলমষ্ট হৈয়ে গৈছে আৰু এইফালে ৰেডি কৰি আছে লোকেল চিকেন আমি আজি গায়ত্রী বাই পুরা ঘর কব্জা করে লৈছো আহি আহি কিচেন পাই গেলো যেহেতু গায়ত্রী বাই পুরা কিচেনত ব্যস্ত হয়ে আছে কিবা কিবি বনোৱা বেলাত সেইকাৰণে চব আহি পাকঘৰ একচুৱেলি গায়ত্রী বাইৰ লগত বহুত কথা পাতিবলগীয়া আছিল আৰু বহুত দিন প্ৰায় দুবছৰে হ'ল গায়ত্রী বাইক লগ পোৱা নাই সেইকাৰণে আহিলোঁ আৰু সময় হাতত সময় কম যিহেতু কাৰ্ফিউ হোৱাৰ আগে আগে ঘৰ আকৌ আমি উভতি যাব লাগিব সেইকাৰণে এইকণ সময়ৰ ভিতৰতে গায়ত্রী বাইৰ লগত বহুত কথা পাতিম আৰু আপোনালোককো দেখুৱাম সেইকাৰণে আহি কিটচেনে পাই গ'লোঁ আৰু কিটচেনতে গায়ত্রী বাইৰ লগত কথা চলি আছে জোখত মাংস এইখিনিহে জোখত দি জলকীয়া পূৰা দি দিবা কোনটো গাম কোৱা বৰ ভাল লাগে অ' গানটো খুব অকণমান কঠিন বাৰু বাৰু চেষ্টা এটা কৰোঁ দেই এনেকৈতো পাৰি আৰু পাকঘৰত হয় নাই পাকঘৰ আৰু বাথৰুমত তোমাৰ যি মন যায় তাকে গান গাব পাৰি বাৰু বহুদিন শুনা কানাই যি আহিলে কথা কোৱা বুকুৰুমেৰে লিখি থোৱা জানো যদি যা জনা
ইমান ভাল লাগে ন প্ৰেছাৰৰ চিটি মাৰিয়ে আছে গায়ত্ৰী বাৰ আৰু কিবা কিবি বনাই আছে বনাই হোৱাই নাই বহুত টাইম লাগিব গায়ত্ৰী বাৰ কিটচেনত গতিকে আমি এতিয়া কিটচেনৰ পৰা ওলাই যাম আৰু পিছত যেতিয়া বনাই হ'ব কি কি বনালে দেখাম গোটেইখিনি একেলগত এতিয়া যাওঁ গায়ত্ৰী বাক এতিয়া ইয়াত এৰিছোঁ গায়ত্ৰী বা লাগক এতিয়া আমি জিঅ' ওচৰলৈ গৈ আছোঁ আহি আছোঁ জিঅ' ওচৰলৈ জিঅ'য়ে কি কৰি আছে দেখাম দেই বা দেখিছে নাই লেপটপ লৈ বিজি ল'ৰা কি কৰি আছা জিঅ' অঁ চিনেমা চাই আছা কি চিনেমা গোলমাল গোলমাল কি খুব ভাল পোৱা নেকি ভাল পাব ই চিনেমা চাই ভাল পায় যদি এক্টিং কৰি খুব ভাল পায় ন আজি জিঅ'য়ে এক্টিং কৰি দেখাব লাগিব কোনটো দেখাবা গোলমালৰ গোলমালৰ দেখাবা অঁ দেখুওৱা অঁ লেপটপটো থৈ লোৱা বাৰু গোলমালৰ কোনটো কৰিবা আমি কথা পাতি বহি আছিলোঁ ইফালে গায়ত্ৰী বাই বনাই আছিলে এতিয়া গম পালোঁ গায়ত্ৰী বাই খানা বনাই হৈ গ'ল পূৰা ৰেডি ডাইনিঙত একদম থৈ দিছে ব'লক আপোনালোকক দেখাই দিম কি কি বনাইছে ন জিঅ' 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 নে জিঅ' ব'লক আহক বনাই ৰেডি পূৰা ইয়াত ডাইনিঙত সজাই থৈছে চাওঁ এয়া কি হয় এয়া কুণ্ডলি ভাজি এইটো তিল দিয়া চিকেন ভালকৈ দেখুৱাই দিছোঁ আকৌ এবাৰ তিল দিয়া চিকেন মোৰ ভোকেই লাগি গৈছে বাৰু তাৰপিছত এইটো হৈছে ঢেকীয়া বুট ভজা ধুনীয়া তাৰপিছত আৰু এটা আইটেম চিকেন দৈ দিয়ে এইটো একদম খাম আৰু অলপ সময় ধৈৰ্য ধৰ আৰু আছে এইটো দাইল বাৰু একদম পাই গৈছে ভাত তাৰপিছত অঁ এইটো মই চিনি পোৱা নাই বাৰু ৰঙালাও সৰিয়হ দি চাটনি অঁ চৰ্চৰ অঁ এইটো চাটনি এইটো পদিনাৰ চাটনি অঁ ৰেডি হৈ গ'ল অলৰেডি ভোক লাগিয়ে গৈছে বাৰু আইটেমখিনি দেখি পেট ভৰি গ'ল ন জিঅ' খালে ই বেছি নাখালে বাৰু মাংস দুপিচমান খালে মই পূৰা দবাই দিলোঁ একদম মাংস চাংস পূৰা খালোঁ তাৰপৰা খাই বহি হ'ল এতিয়া জিঅ'য়ে মই কথা পাতি বহি আছোঁ জিঅ'য়ে আৰু কিবা এটা কৰিম বুলি ক'লে মানে কি কৰিব টোটেল ধামালৰ জনি লিভাৰৰ যিটো এক্টিং সেই এক্টিংটো কৰি দেখুৱাব জিঅ'য়ে
গতিকে আমি চাই লওঁ জিউ দেখুৱা ঘৰ কা ফেণ্টম হেলিকপ্টাৰ মে লগত আহে তুমি পতা ইয়ে ঘৰ কা ফেন হে মুখ পতা ইয়ে ঘৰ কা ফেন হে হেলিকপ্টাৰ কো থোড়ে না পতা ইয়ে ঘৰ কা ফেন হে উৰি বাবা তুম তো সাইন্টিষ্ট হে হামকো বুৰে মানলে কানি হাম ভি চোতা পতা সাইন্টিষ্ট হে চলো গাড়ি উৰিলো উৰিলো গাড়ি উৰিলো বহিয়ে আছো কাটিবাক মানে লক কৰিব পৰা নাই ঠিক আছে ভিৰ ৰিলছ কৰা ভিৰ এইবিলাক গাইটিবাৰ লগত বহুত কথা পাতিবলৈ থাকিলে ইহঁতৰ এতিয়া টাইমেই নহ'বগৈ যাবৰ হ'ব এতিয়া এটা দুটা তিনিটা চব ৰিলছ কৰাত লাগিলে এতিয়া মোৰ গাইটিবাক কিছুমান কথা সুধিবলৈ থাকিয়ে যাব সময় নহ'বগৈ বহিয়ে আছোঁ মজা কিন্তু মজা দিছে থেংক ইউ সব লৈছে যত যি আছে সব সামৰিছে চাওঁ এইফালে হা হ'ল আহিলোঁ খালোঁ বলোঁ এতিয়া বস্তু যিমান পাৰোঁ বান্ধি মেলি ল'লোঁ চব লৈছোঁ আৰু এতিয়া আমি যাওঁ একচুৱেলি গায়ত্ৰীবাৰ লগত বহুত কথা পাতিব লগা আছিল থাকি গ'ল সময় নহ'লগৈ ভিডিঅ' বেছি দীঘলীয়া হৈ যাব গতিকে এতিয়া যাওঁ বাই বাই আহিব অঁ দেৰি হ'ল আজি গতিকে বাই বাই আকৌ সময়লৈ গায়ত্ৰীবাৰ পেলাই আকৌ এদিন আহিম পুনৰ এটা নতুন ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বাই বাই গায়ত্ৰীবাৰ বাই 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 বাই